হেল্ল' এভৰিওৱান, এয়া হৈছে হাঁহৰ মাংস। মানে মামীহঁত আহিছে ভাত খোৱাব মোক, মানে প্ৰেগনেঞ্চি সময়ত ভাত খোৱাব আহে যে, নিয়ম আছে এটা। তো মামীহঁত আহিছে, মামী, জেঠী, মাহী, মামাহঁতৰ ছোৱালী, জেঠীহঁতৰ ছোৱালী। আপোনালোকক ভিডিঅ'ত দেখাই যাম, ভিডিঅ'টো শেষলৈকে চাই যাব। এপিনে আলু কাটি থৈছে আৰু এপিনে পুৰা বনাই আছে। ভাবিলোঁ ব্লগ এটা ষ্টাৰ্ট কৰি দিওঁ, তো সেইকাৰণে ষ্টাৰ্ট কৰিলোঁ। আৰু ভালকৈ ব্লগ বনোৱা হোৱাও নাই কেইদিন, আৰু মই এইপিনে কাষতে বহি আছোঁ আৰু পুৰা গৰম। আজি চৌকাতে বনাইছে, মানে বাহিৰৰ পাকঘৰটোত বনাইছে, মাটিৰ পাকঘৰটোত। আৰু এইপিনে বহি আছোঁ কাষত, পুৰা গৰমতে একদম ঘামি গৈছোঁ। আৰু এইপিনে হৈছে মামাহঁতৰ নাতিনী, মানে ভাগিনী হয় আমাৰ। আৰু এইপিনে তাইক ভাবিছিলোঁ ভিডিঅ'ত অলপমান ভালকৈ দেখাম বুলি, কিন্তু তাই ইমান উৎপাত কৰি আছে ভিডিঅ'ত, নুঠিলে আৰু শান্তি মতে থকা নাই, মানে ইফালৰ পৰা সিফাল কৰি আছে। আৰু এইপিনে হাঁহৰ মাংস উতাল আহি গ'ল, মানে হ'বই আৰু। আৰু জুইত তেনেহ'লে হাঁহৰ মাংস, যিকোনো মাংস টেষ্টি হয়, সেইকাৰণে বাহিৰতে জুইত বনালে। আৰু বাহিৰত চাওক পুৰা ৰ'দ দি আছে একদম। নমু দিবা বলা। আৰু এইপিনে এতিয়া ভাত দিলে, সেইপিনে হাঁহৰ মাংস, এইপিনে পাতাৰ শাক ভাজি, আৰু এইপিনে ভাতকেৰেলা ভাজি। আৰু মামীহঁতে যোৱাকালি আহিছিলে, যোৱাকালিও খালোঁ ৰাতি, আৰু এইপিনে খাই আছে। মামীহঁত গ'ল গধূলি হোৱাৰ আগতে, আৰু এইপিনে গধূলি চাহ, আজি লাল চাহ গাখীৰ নাই। সেইপিনে হাজবেণ্ডে দেখাব কথা কৰি আছিল, দেখালোঁ। আৰু এতিয়া ওলাই লৈছোঁ, মানে কুৰ্তিবিলাক, যিবিলাক কুৰ্তি মোৰ গাত এতিয়া নহয়, সেইবিলাক কুৰ্তি ভাবিলোঁ ভিতৰত সোমাই থওঁ। আৰু গোটে আলনাখন ভৰ্তি হৈ আছে, ধূলি চুলি পৰি থাকে, সেইকাৰণে ভাবিলোঁ ভৰাই থৈ দিওঁ এইবিলাক কুৰ্তিবিলাক কিবাকিবি, আৰু বহুত ভৰাবলগীয়া আছে। তো জাপি পিনে থৈ দিওঁ আৰু এতিয়া। কথাতে কল্পনা।
কাপোৰবিলাক বহুত কমিল, একদম সেইটো পৰা ভৰ্তিও হোৱা নাই, ইমানমান হৈছে মাত্ৰ ইমান কথা, কিন্তু বহুত কাপোৰ ধৰিছে, মানুহকো মাৰি থব দিছে ইয়াৰ ভিতৰত, সেইবিলাক ইয়াতে আৰু থব আছে, বহুত থলোঁ ইয়াৰেও। আৰু এইপিনে তাইকো সোমাই থব লাগে বোলে, ইমান আৰু গড্ৰেছৰ পৰা খালী হৈ গ'ল, গড্ৰেছৰ বহুত থৈছোঁ, এয়া এয়া এইটোতো পুৰা খালী থৈছোঁ, এইমানে খালী কৰোঁ বুলি ভাবিছোঁ। আজিৰ ভিডিঅ'টো এইখিনিয়ে আছিল, যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব, বাই বাই।